তো গাইজ আপোনালোকে এয়া চাওক প্ৰথমতে এই বাইকখন আছিলে এনেকুৱা এখন চাইকেল আৰু এই চাইকেলখনৰ পৰা এনেকুৱা এখন বাইক বনাইছোঁ প্ৰথমতে গাইজ মোক কমেণ্ট কৰি জনাওক এই বাইকখন কেনেকুৱা লাগিছে আপোনাক তো যি কি নহওক আজি মই আপোনালোকৰ ওচৰলৈ এই বাইকখন লৈ আহিছোঁ বাইকখনৰ ৰিভিউ দিবলৈ কেনেকৈ বনাইছোঁ লাষ্ট দুটা ভিডিঅ'তে মই আপোনালোকক গোটেইখিনি বস্তু দেখাইছোঁ কেনেকৈ সৰু সুৰা কিছুমান বস্তু যেনে বাল্টি গামলা প্লাষ্টিক কাৰ্ডবৰ্ড এইবোৰে বস্তু দি মই এই বাইকখন সজাইছোঁ মই দুটা ভিডিঅ'তে গোটেইখিনি কভাৰ কৰিছোঁ আপোনালোকে যদি জানিব বিচাৰে সেই দুটা ভিডিঅ' চাওক ডিছক্ৰিপশ্যনত পাই যাব এণ্ড এয়া মই আপোনালোকক বাইকখনৰ ৰিভিউ দিব আহিছোঁ যে কেনেকৈ ক'ত কি লগালোঁ বা কেনেকৈ ফিচাৰ্ছ কি আছে এইবোৰতো নাজানে ফাৰ্ষ্ট আপোনালোকে এয়া চাওক মটৰটো এইটো এটা 24 ভল্টৰ মটৰ হয় এই মটৰটোৱে এই গোটেই বাইকখনৰ মূল বস্তু এই মটৰটো চাওক বেটাৰীৰ লগত মানে কণ্ট্ৰলৰ লগত কানেক্ট কৰা আছে আৰু বেটাৰী লগোৱা আছে কণ্ট্ৰলাৰত আৰু সেই দুটা বস্তু মিলিয়ে আমাৰ মটৰটো ঘূৰাই দিয়ে আৰু সিম্পলি এটা চেইনৰ সহায়ত পিছফালৰ যিটো চকা আছে সেইটো কানেক্টেড কৰা আছে আৰু এনেকৈ ই ধুনীয়াকৈ চলি যায় আৰু বিশ্বাস কৰক ইমান স্মুথলি যায় আৰু গাইজ চাওক ইয়াতে বেটাৰী চাওক দুটা 12 ভল্টৰ বেটাৰী হেভি বেটাৰী লগোৱা আছে ইয়াত দেখিবলৈ পাইছে কাৰ বেটাৰী হয় বহুত ৱেইট ইয়াৰ ঠাইত যদি আমি লিথিয়াম বেটাৰী লগাব পাৰিলোঁ হয় তো আৰু ই ভাল মাইলেজ দিব পাৰিলে হয় আৰু অধিক স্পীডত গ'ল হয় কাৰণ ইয়াৰ ৱেইটটো বহুত বেছি হ'ল তো যি কি নহওক মোৰ ঘৰতে আছিল মানে এটা এনেকুৱা কাৰ বেটাৰী আৰু এটা কিনি মই জাষ্ট এনে আৰু এক্সপেৰিমেণ্ট টাইপ আৰু যে কেনেকৈ কি চলে নচলে সেইখিনি বস্তু আৰু তো এইখিনি হ'ল ইয়াৰ মেইন দুটা পাৰ্টছ মই আপোনালোকক দেখুৱাই দিলোঁ ক'ত কেনেকৈ এছেম্বল কৰা হৈছে প্ৰথমতে মটৰটো আৰু তাৰপিছত বেটাৰী দুটা আৰু এয়া চাওক টেংক সেই টেংকটো আপোনালোকে চাইছেনে কিহৰ পৰা এনেকুৱা আমাৰ ঘৰুৱা যি সামগ্ৰী থাকে গামলা বা আমি চৰিয়া বুলি যে কওঁ এছামিছত চৰিয়া বুলি কয় বা বেংগলীত বাংলা বুলি কয় মই যিহেতু বেংগলী ল'ৰা হয় তো যি কি নহওক তো এই চৰিয়াটোৰ পৰা এনেকুৱা ধৰণৰ এটা টেংকৰ শ্বেপ দিছোঁ আপোনালোকে দেখি গম পাইছেনে এইটো চৰিয়াৰ আৰু ডিজাইনটো কেনেকুৱা লাগিছে আপোনালোকে এবাৰ কমেণ্ট কৰি জনাব প্লিজ আৰু স্পেচিয়েল এটা বস্তু দেখাই আছোঁ এয়া চাওক এইটো এটা গামলাৰ পৰা বনোৱা হেডলাইটৰ ওপৰত যি গ্লাছখন আছে এইখন মই ভঙা চিটাৰ দোকানৰ পৰা 20 টকাত কিনি আনিছোঁ আৰু ভিতৰত LED লাইট লগাই দিছোঁ আৰু বাহিৰৰ যিটো ফ্ৰেম আছে সেই ফ্ৰেমটো মই এটা গামলাৰে লগাই দিছোঁ চাওক কিমান মানে সঁচাকৈ বহুত ভাল লাগিছে মোৰ এই দুটা বস্তু মডিফাই কৰি এক হ'ল এই চৰিয়াটোৰ পৰা টেংকৰ শ্বেপটো এণ্ড ছেকেণ্ড এই যিটো গামলা আছে তাৰ পৰা হেডলাইটটো বনোৱাটো গাইজ চৰি গামলা নহয় যিটো বাল্টি আছে বাল্টিৰ পৰা হেডলাইট বনোৱা আৰু চাওক ইণ্ডিকেটাৰ চাওক এইবোৰ বাইকৰ গেৰেজৰ পৰা এনে আনিছোঁ 4টা ইণ্ডিকেটাৰ তো এয়াও চাওক ফাংচনেল হয় গোটেইখিনি বস্তু ফাংচনেল হয় ইয়াতে একো শ্ব'ৰ কাৰণে দিয়া হোৱা নাই আৰু চাওক হৰেণ আছে ইয়াতে বাইকত যেনেকৈ আপোনালোকে হৰেণ দেখিবলৈ পায় ইয়াতো ছেইম হৰেণ আপোনালোকে দেখিবলৈ পাব হৰেণটোও ধুনীয়াকৈ বাজে গোটেইখিনি ফাংচনেল হয় মই আপোনালোকক ক'লোৱে আৰু চাওক ছাছপেনশ্যন চাওক হাতেৰে বনোৱা ছাছপেনশ্যন স্প্ৰিং তাৰপিছত কিছুমান লছ বেলেগ আৰু কিছুমান সৰু সুৰা বস্তু দি ছাছপেনশ্যনৰ ইয়াতে বনোৱা হৈছে এতিয়া আহক ফ্ৰণ্ট ছাইডত মিটাৰ প্ৰথমতে আপোনালোকে এটা ডিজিটেল মিটাৰ দেখিবলৈ পাইছে ইয়াতে গোটেইখিনি বস্তু শ্ব' কৰে যেনেকৈ স্পীড ৰেঞ্জ মাইলেজ আৰু ৱাটছো আছে গোটেইখিনি আপোনালোকে স্পীডোমিটাৰ দেখিবলৈ পায় লগতে ইয়াত চাওক এই ক্লাছ আছে তাৰপিছত চাওক তলত বেটাৰী পাৰ্চেণ্টেজো দেখিবলৈ পাব এতিয়া চাওক 25% আছে এণ্ড লগতে আমাৰ এই মিটাৰটো মই দেখুৱালোঁ আৰু ইয়াতে চাবি হোল্ডাৰ আছে আৰু বহুত কিবা কিবি ফিচাৰ্ছ আছে গোটেইখিনি ধৰক মোড নাই এইটো এটা মোডে হয় নৰ্মেল মোডতে এইখন চলি থাকে বেলেগ এডভান্স বাইকৰ দৰে ই নহয় আপোনালোকে গমে পাইছে কিন্তু সৰু সুৰা যিখিনি ইম্পৰ্টেণ্ট ফাংচন আছে সেই গোটেইখিনি আছে ইয়াত চাওক ইণ্ডিকেটাৰৰো গোটেইখিনি বস্তু আছে ইয়াত চাবি হোল্ডাৰ হ'ল এইটো বাদ বাকী আৰু ইয়াতে আপোনালোকে মেইন যিটো এক্সেলেটাৰ দেখিবলৈ পাব সেয়া হ'ল এই বক্সটোত আছে এক্সেলেটাৰ আপোনালোকে গম পাব যেতিয়া মই এইখন চলাম কেনেকৈ চলাম এক্সেলেটাৰটো কেনেকৈ দিয়ে আপোনালোকক মই দেখুৱাম এখন বাইকৰ দৰে হেণ্ডেলত নাই এক্সেলেটাৰটো এইটোৰ এক্সেলেটাৰ আছে বুঢ়া আঙুলত মানে আপোনালোকে হেণ্ডেলটো ধৰি বুঢ়া আঙুলেদি এক্সেলেটাৰটো কণ্ট্ৰল কৰিব লাগিব বাট প্ৰথম আপুনি চলালে অলপ আনকমফৰ্টেবল ফিল হ'ব বাট 2 এবাৰ চলাৰ লগে লগে আপোনালোকৰ কমফৰ্ট জোনত আহি যাব ই তো অভাৰঅল ক'বলৈ গ'লে মানে অলপ যদি আপুনি যদি চলাই চাই এই বাইকখন সঁচাকৈ ভাল পাব বুলি মই ভাবোঁ কাৰণ যিমানজনে চলাইছে মোৰ এই বাইকখন
সকলোৰে ফিডবেক আমেজিং আছিলে আৰু চলাই থাকিব বিচাৰিছে চাৰ্জ শেষ নোহোৱালৈকে মই যদি এইখন বাহিৰত লৈ যাওঁ বিশ্বাস কৰক যিমান টাইমলৈকে চাৰ্জ শেষ নহয় সিমান টাইমলৈকে মই এইখন বেলেগক চলাব ইয়াক নহ'লে ইয়াক দিবই লাগিব এনি সময়ত মই মানা কৰিব নোৱাৰোঁ চিৰিয়াছলি তো অভাৰঅল এইখিনিয়ে বেছিক আৰু চাওক টেইল লাইট ইয়াত দেখিবলৈ পাইছেনে টেইল লাইট মানে ব্ৰেক লাইট ব্ৰেক ধৰিলে লাইটটো জ্বলি যায় তো এইখিনিও ফাংচনেল মানে এনেকুৱা এটা বস্তু ইয়াতে মানে বাইকত যি থাকে মিচিং নাই অকল বাইকত চৰি আছে গিয়াৰ মিচিং গিয়াৰ আছে গিয়াৰ মানে ইয়াতে অকল যিহেতু মটৰ অকল ৰিভাৰ্ছ গিয়াৰ্ছ আৰু ফ্ৰণ্ট গিয়াৰ্ছ আছে বাইকতকৈ এটা বস্তু পৃথক আপোনালোকে বাইকত 1 2 3 এনেকুৱা বাইক মানে দেখিব নিউট্ৰেলৰ পৰা আৰম্ভ কৰি 1 2 3 4 লৈকে গিয়াৰ দেখিব পায় ইয়াতে জাষ্ট নিউট্ৰেল বেক ৰিয়াৰ এই তিনিটা মোড দেখিবলৈ পায় এয়া চাওক চিম্পল এটা সৰু চাবি আৰু এই চাবিটো দিয়াৰ লগে লগে আমাৰ বাইকখনৰ গোটেইখিনি যিমান এক্সেসৰিজ আছে দেন আমাৰ মটৰ বেটাৰী গোটেইখিনি আমাৰ এক্টিভ হৈ যায় তাৰপিছতে চাওক এয়া মিটাৰৰ লাইট জ্বলি গৈছে বেটাৰী ইণ্ডিকেটৰ শ্ব' কৰিছে এতিয়া আমাৰ যিটো গিয়াৰ আছে সেই এয়া চাওক গিয়াৰ কোড এয়া চাওক ভৰিত নিউট্ৰেল আছিলে বেক গিয়াৰ আৰু ফ্ৰণ্ট গিয়াৰ এনেকৈ আমি বেক গিয়াৰটো চেঞ্জ কৰিব পাৰি এণ্ড তাৰপিছত এয়া চাওক এই যিটো আমাৰ এক্সেলেটাৰ আছে বুঢ়া আঙুলেদি এনেকৈ ঘূৰাই দিলে আমাৰ এইখন যাব ধৰে তো বলক গাইজ আমি এতিয়া এই বাইকখন চলাই চাওক ই ধুনীয়াকৈ ইয়াতে আমাৰ গোটেইখিনি চাবি টবি অন কৰাৰ পিছত এই যিটো ইয়াতে এক্সেলেটাৰ আছে এইটো বুঢ়া আঙুলিৰেদি এনেকৈ ঘূৰাই দিলে ই ধুনীয়াকৈ গৈ থাকে চাওক কিমান ধুনীয়াকৈ চলিলে তো ইয়াৰ যদি ফুল ভিডিঅ' আপোনালোকে বিচাৰে মোক কমেণ্ট কৰি জনাব মই নিশ্চয় এই বাইকখন আৰু বহুত দূৰ দূৰণিলৈকে লৈ গৈ আপোনালোকক ধুনীয়া ধুনীয়া ভিডিঅ' বনাই দেখুৱাম তো আজি ইয়াৰ এটা সৰু ৰিভিউ দিবলৈ চেষ্টা কৰিলোঁ লগতে বাইকখন আপোনালোকক অকণমান চলাই দেখুৱালোঁ যে ই কেনেকৈ চলে চ' কেনেকুৱা লাগিছে ভিডিঅ'টো মোক প্লিজ কমেণ্ট কৰি জনাব আৰু আপোনালোকৰ ওচৰলৈ এটা ৰিকুৱেষ্ট মই অসমৰ পৰাই বিলং কৰোঁ চ' এনেকুৱা ধৰণৰ টপিক চাগে খুব কম আছে অসমত চ' আপোনালোকে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব যাতে আগন্তুক দিনত মই ভালকৈ আপোনালোকক আৰু বহুত ভাল এনেকুৱা ধৰণৰ প্ৰজেক্ট বা ভিডিঅ' বনাই আপোনালোকক দেখুৱাব পাৰোঁ চ' ইমানেই চ' আজিলৈ ইমানেই নেক্সট লগ পাইছোঁ নতুন এটা টপিকৰ সৈতে